বৰ্তমান যেহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হোৱা এক বছৰ হৈ গৈছে 365 দিন সেইহেতুকে মই 365 ডাল গছপুলি ৰোপণ কৰিছোঁ ক'ত ক'ত ৰোপণ কৰিছে আপুনি মই নামেৰি ৰাষ্ট্ৰীয় উদ্যানত কৰিছোঁ নামেৰি ৰাষ্ট্ৰীয় উদ্যান আপুনি কি আপোনাৰ নামটো মোৰ নাম বিকাশ নাথ আপুনি কিহত আহি কৰি আছে মই কনকলতা চিভিল হস্পিটেলত কৰ্মৰত স্বাস্থ্যকৰ্মী হয় আৰু যিহেতু মানে মই দুবছৰ কোভিডকালীনত আছিলোঁ দেখিছিলোঁ যিহেতু মানে আমাৰ প্ৰব্লেমটো হয় অক্সিজেনৰ যিহেতু আমাৰ অক্সিজেন চিলিণ্ডাৰ আছে আমি অক্সিজেন কনচেনট্ৰেটৰ ইউজ কৰোঁ তদুপৰি এতিয়া চৰকাৰে আমাৰ অক্সিজেন প্লেন দিছে তথাপিও যদি আমি এডালকৈ যদি আমি গছপুলি লগাব পাৰোঁ আমাৰ অক্সিজেনৰ কাৰণে তেতিয়া অক্সিজেন প্লেনত আমি যিখিনি অক্সিজেন পাওঁ আমি নেচাৰেল অক্সিজেনটো বেছি ভালকৈ পাম সেই পদক্ষেপে লগাইছোঁ যিহেতু 365 দিন আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কি আহি কৰিব আপুনি এটা মেছেজ পঠিয়াব তেখেতলৈ মেছেজটো বৰ্তমান ছাৰে যিখিনি কৰিছে যথেষ্ট ভাল কাম কৰিছে সেইকাৰণে ছাৰৰ কাৰণে 365 ডাল গছপুলি লগাইছোঁ ক'ত ক'ত লগা হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যানত